অঁ নমস্কাৰ পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে মোৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি এটা বেলেগ ধৰণৰ ভিডিঅ' হ'বলৈ গৈ আছে আৰু আমি আহিছিলোঁ শিৱসাগৰ দাদা আৰু বৌহঁতৰ ঘৰলৈ ইয়াৰ বওঁ আমি এতিয়া যাবলৈ ওলাইছোঁ অগ্নিনাথ শিৱ মন্দিৰ আৰু চাই থাকিব ভিডিঅ'টো আমি এতিয়া নাজিৰা অগ্নিনাম মন্দিৰলৈ যাওঁ আৰু আমাৰ লগত যাব উৎপল মাইনু পৰিয়াল সকলোখিনি চাই থাকক নমস্কাৰ আৰু সোমাই আহিয়ে আপোনালোকে ইয়াত দেখিবলৈ পাইছে স্ক্ৰীণত ভিতৰৰ ভাগ কেনেদৰে ভিতৰৰ ভাগৰ বাবাৰ মূৰ্তিত ফুল তুলসী দি সজ্জিত কৰা হৈছে আৰু ভিতৰলৈ কেমেৰা নিব নিদিয়ে সেইকাৰণে মই বাহিৰৰ স্ক্ৰীণতে আপোনালোকক দেখুৱাইছোঁ এয়া চাই লওক কি ধুনীয়া লাগিছে আৰু এয়া আপোনালোকে দেখিবলৈ পাইছে বাবাৰ চৰণত সকলো প্ৰসাদ নৈবেদ্য ৰেডি কৰা হৈছে আৰু এইফালে ভক্তসকলৰ ভিৰ আৰু ভক্তসকলৰ সমাগম এয়া চাই লওক আৰু এতিয়া এগচি ৰাজহুৱা বন্তি প্ৰজ্বলন কৰি সকলো ভক্তবৃন্দৰ মনৰ কামনা পূৰণ হ'বৰ কাৰণে বাবাৰ ওচৰত প্ৰাৰ্থনা আগবঢ়াব এতিয়া আৰু খন্তেক পিছতে আৰু ৰাজহুৱা বন্তি প্ৰজ্বলনৰ পাছতেই প্ৰসাদ আৰু ক্ষীৰৰ ব্যৱস্থা কৰা হৈছে আৰু সকলোখিনি ভক্ত বৈষ্ণৱে দেখিবলৈ পাইছে ক্ষীৰ প্ৰসাদ হাতে হাতে লৈ ওলাই অহা দেখিবলৈ পাইছে আপোনালোকে আৰু আমি সকলোৱে ক্ষীৰ প্ৰসাদ গ্ৰহণ কৰিলোঁ আৰু বাবাৰ চৰণত মনৰ বাঞ্ছা পূৰণ হ'বৰ কাৰণে আশীৰ্বাদ ল'লোঁ আৰু আপোনালোকো আহক আৰু আজিৰ এই ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব আৰু লগতে মোৰ চেনেলটো নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি দিব তো আজিলৈ বাই বাই